নমস্কাৰ প্ৰিয় দৰ্শক সকল, আজি মই মোৰ ভাল লগা ৰেচিপি কেইটামান আপোনালোকৰ আগলৈ লৈ আহিছোঁ। নৱৰাত্ৰি সমাগত, এই নৱৰাত্ৰি উপলক্ষে মই মোৰ আন্তৰিক হিয়াভৰা শুভেচ্ছা আপোনালোকলৈ আগবঢ়াইছোঁ। মোৰ ৰেচিপিসমূহৰ ভিতৰত মগু দালিৰ পায়স, আলুৰ দম আৰু লুচি ভিডিঅ' কেইটা মই আপোনালোকলৈ আগবঢ়াইছোঁ। প্ৰথমতে মগু দালিৰ পায়স বনাব লৈছোঁ। এটা চচপেনত আধা লিটাৰ গাখীৰ বই প্ৰথমতে উতলাই লৈছোঁ। এটা সৰু বাতিৰ আধা বাতিতকৈও কম মগু দালি এঘণ্টামান তিয়াই থৈ ভালদৰে ধুই মই ইয়াতে বহাই দিছোঁ। এইখিনি লাহে লাহে লৰাই থাকিব লাগিব। ইয়াত ঢাকন দিলে উতলি বাগৰি যাব পাৰে, সেইবাবে মই ইয়াতে ঢাকন নিদিওঁ আৰু এনেকৈ হাতাৰে মাজে মাজে লৰাই থাকিব লাগিব। এতিয়া মই তাত তেজপাত কেইটামান দিলোঁ, কাজু কেইটামান দুফাল কৰি ইয়াতে দি দিছোঁ। গাখীৰত মগু দালিখিনি সিজিলে কাজুকেইটাও সিজিব। এইখিনি ভালদৰে লৰাই মই সিজাই আছোঁ। মগু দালিৰ পায়স খাবলৈ বৰ ভাল হয় আৰু ইয়াত বেছি সময়ো নালাগে। এতিয়া এই উতলি থকা মগু দালিখিনিত মই ডাঙৰ বাতিৰ আধা বাতি চেনি দিছোঁ, চাহ চামুচেৰে 10 চামুচমান হ'ব। চেনিখিনি দিয়াৰ পিছত এইখিনি মই ভালদৰে লৰাই দিছোঁ, নহ'লে তলত লাগি যাব পাৰে। মাজে মাজে হাতাৰে লৰাই থাকিলেই হ'ল। এতিয়া ইয়াতে মই 4টা ইলাচি সোৱাদৰ বাবে গুড়ি কৰি দি দিছোঁ। মগু দালিৰ পায়সত বেছি সময় নালাগে, মগু দালিখিনি তিয়াই থ'লে প্ৰায় 10 মিনিটমানতে হৈ যাব। এইখিনি উতলি থাকোঁতে এগিলাচ পানীত মই 4 চামুচ পাউডাৰ গাখীৰ মিহলাই ইয়াতে দি দিছোঁ। পাউডাৰ গাখীৰ দিলে অলপ ডাঠ হ'ব। এইখিনি এতিয়া মই ভালদৰে লৰাই দিছোঁ। কেইটামান খিচমিচ ভালদৰে ধুই ইয়াতে দি দিছোঁ। লগতে এলমণ্ড দি দিছোঁ। এলমণ্ডখিনি অলপ মিহি মিহিকৈ দীঘলীয়াকৈ কাটি দিছোঁ। এই পায়সখিনি এতিয়া হৈ গৈছে, মই ঢাকন মাৰি এইখিনি থৈ দিলোঁ। এতিয়া লুচি বনাবলৈ মই এটা ডাঙৰ বাতিত এবাতি ময়দা লৈছোঁ। সৰু বাতি এটাৰ আধা বাতি মই আটা লৈছোঁ। অকণমান নিমখ ল'লোঁ আৰু ৰিফাইণ্ড 4 চামুচেৰে 5 চামুচ ইয়াতে দি পেলাই মই এই ময়দাখিনি মঠি গৈছোঁ। অলপ সময় এইখিনি মই মঠি লোৱাৰ পিছত কুহুমীয়া পানী কৰি পেলাই এইখিনি মই এটা ডো বনাই লওঁ। ময়দাখিনি মঠি লোৱা হৈছেনে নাই হাতৰ মুঠিটো মাৰি এনেদৰে চাব লাগিব। মঠি লোৱা ময়দাখিনি এতিয়া এনেকুৱা হৈছে। এতিয়া মই পানী অলপ অলপ দি এইখিনি মঠি যাম। পানীখিনি অলপ অলপকৈ দিব লাগিব, নহ'লে ঢিলা হ'ব পাৰে বা পানীখিনি বেছি হ'বও পাৰে। মই লুচিকেইখন বগা কৰিব বিচাৰিছোঁ আৰু সেইবাবে মই আটাতকৈ ময়দাৰ পৰিমাণটো অলপ বেছি কৰি দিছোঁ। আটা বা ময়দাৰ ডো সকলোৱে বনাব জানে,
বা লুচি বা ৰুটি সকলোৱে খায়, কিন্তু মই নশিকাৰুসকলৰ বাবেহে এইখিনি মই কৈ দিছোঁ। পাঁচ মিনিটমান সময় এইখিনি মঠি লোৱাৰ পিছত মোৰ আটাৰ ডোটো বনোৱা হৈ গৈছে। এতিয়া মই ইয়াতে অলপমান ৰিফাইন তেল দি 10 মিনিটমান সময় এইখিনি থৈ দিম। এইখিনি এতিয়া মই এখন ঢাকন দি ঢাকি 10 মিনিটৰ কাৰণে ৰেষ্টত থৈ দিছোঁ। এই 10 মিনিটত মই আলুৰ দমখন বনাই ল'ম। আলুকেইটামান মই সিজাই বাকলি এৰুৱাই থৈ দিছিলোঁ আৰু এখন কেৰাহী গেছৰ ওপৰত পাতি লৈ প্ৰথমতে তেল গৰম কৰি তেজপাত দুখিলা দিলোঁ, দুটা শুকান জলকীয়াও দিলোঁ। এইখিনি অলপ সময় মই ভাজিছোঁ। ইয়াত এতিয়া মই বাকলি এৰুৱাই থোৱা আলুকেইটা ইয়াতে দি দিছোঁ। মই এই আলুখিনি অলপ ৰঙচুৱাকৈ ভাজিম। নৱৰাত্ৰিৰ বাবে বনোৱাৰ কাৰণে মই ইয়াতে নহৰু পিঁয়াজ ব্যৱহাৰ কৰা নাই। আলুখিনি নিসিজোৱাকৈও আপোনালোকে বনাব পাৰে। মই এইখিনি সিজাই লৈ বনাইছোঁ, তেতিয়া আলু দমখন বনাওঁতে বৰ বেছি সময় নালাগিব। জোখমতে নিমখ দিলোঁ। হালধি অলপ দিলোঁ। এই হালধি আৰু নিমখ দি পেলাই আলুখিনি মই ভালদৰে লৰাই পেলাই ৰঙচুৱাকৈ ভাজিছোঁ। যিসকল দৰ্শকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে মোৰ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবলৈ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো দি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। লগতে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই কেনেকুৱা লাগিল কমেণ্ট কৰি মোক জনাবলৈ নাপাহৰিব। এই আলুখিনি মই ৰঙচুৱা হোৱালৈ ভালদৰে ভাজি আছোঁ। ইয়াত মই জালুক জিৰা ধনিয়াৰ গুড়ি অলপ দিছোঁ। এইখিনি মছলা ৰোষ্ট কৰি গুড়ি কৰি থোৱা আছিল। লগতে জলকীয়াৰ গুড়ি অলপ দিছোঁ। মই কাশ্মীৰী জলকীয়াৰ গুড়ি দিছোঁ। আপোনালোকে যিসকলে জ্বলা বেছিকৈ খায় তেওঁলোকে জলকীয়াৰ গুড়িও দি ল'ব পাৰে। এতিয়া ইয়াত অলপ পানী দি মই এইখিনি উতলিব দিছোঁ। ইয়াৰ গ্ৰেভিটো ডাঠ হ'বৰ বাবে মই এইখিনি অলপ সময় উতলাই আছোঁ। এইখিনি এতিয়া হৈ গৈছে। গেছৰ ফ্লেমটো বন্ধ কৰি মই এতিয়া ইয়াতে অলপমান গৰম মছলা দি দিছোঁ। গৰম মছলাখিনি ভালদৰে
ইয়াতে লাগি যোৱা পৰ লৰাই দিছোঁ। ইয়াৰ পিছত মই কি এচামুচ দি পেলাই আটাখিনি মিহলাই লৈছোঁ, লৈ পেলাই নমাই থৈছোঁ। এতিয়া এটা কণ্টেইনাৰত মই পৰিৱেশনৰ কাৰণে এইখিনি উলিয়াই লৈছোঁ। আলুৰ দমখনৰ কালাৰটো এনেকুৱা হৈছে। দহ মিনিট পিছত মই থৈ দিয়া ময়দাৰ ডোটো উলিয়াই লৈছোঁ। এনেকৈ এইটো চাইছোঁ কোমল হৈছে। এইখিনি আৰু অলপ সময় মঠি লৈ মই দীঘলীয়া কৰি লৈ হাতেৰে সৰু সৰুকৈ এনেকৈ বনাই গৈছোঁ। এইখিনি সমান কৰি আটাৰ নিচিনা কৰি লৈ মই লুচি বেলিব লাগিব। লুচি বা ৰুটি প্ৰায় মানুহে বনাব জানে, গতিকে মই বেছি বহলাই নকলে হ'ব। আটাখিনি লুচি বেলি উঠাৰ পিছত গেছৰ ওপৰত মই এখন কেৰাহী পাতি লৈ ইয়াতে মই ৰিফাইন তেল দিলোঁ। ৰিফাইন তেলখিনি ভালদৰে গৰম হ'ব লাগিব। মিডিয়াম ফ্লেমত মই এই ৰিফাইন তেলখিনি গৰম কৰিছোঁ। এতিয়া গৰম হৈছে নে নাই সৰুকৈ এটা দি চাইছোঁ, হৈছে গৰম। তাৰপিছত মই এখন এখনকৈ ইয়াতে লুচি ভাজি গৈ আছোঁ। লুচিখিনি মই ৰঙচুৱাকৈ নাভাজোঁ। এটা বাতিত এখন এখনকৈ লুচি ভাজি মই নমাই লৈছোঁ। দৰ্শকসকল, আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই মোক উৎসাহ দিবৰ বাবে কমেণ্ট কৰি জনাব বুলি আশা কৰিলোঁ। মই দি থকা ভিডিঅ'সমূহ আটাইকেইটা ভিডিঅ' আপোনালোকে পাই থাকিবৰ বাবে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দি দিব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব। আটাখিনি লুচি ভাজি উঠাৰ পিছত মই এখন থালত পৰিৱেশনৰ কাৰণে আপোনালোকলৈ এনেদৰে সজাই লৈছোঁ। এটা বাতিত আলুৰ দমখিনি উলিয়াই লৈছোঁ।
লগতে আন এটা বাটিত মই বনোৱা মগু দালিৰ পায়সখিনি উলিয়াই লৈছোঁ। ইয়াৰ পিছত মই এলমণ্ড দি আটাখিনি সজাই লৈছোঁ। এই এলমণ্ডখিনি মই মিহি মিহিকৈ দীঘলীয়াকৈ কাটি গাৰ্নিছ কৰিছোঁ। আটাখিনি বস্তু মই আপোনালোকলৈ আগবঢ়াই দিছোঁ। যিসকল নতুন দৰ্শকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দি দিলে মোৰ সকলোবোৰ ভিডিঅ' আপোনালোকে পাই থাকিব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈও নাপাহৰিব। ইয়াৰ পিছত মই নতুন ৰেচিপি ভিডিঅ' এটা আপোনালোকৰ আগলৈ লৈ অনাৰ প্ৰতিশ্ৰুতিৰে মোৰ এই ভিডিঅ'টোৰ সামৰণি মাৰিলোঁ।